I am now joined live by BJP candidate from Titabor, Hemanta Kalita, who is with me from Jorhat. He is voting in Jorhat. That is why Hemanta Kalita is with us. Hemanta Kalita, swagatam janaisu. Kenakwa lagise, you are in a very interesting... Hemanta Kalita, mukhuna paise, swagatam janaisu apunak. Hemanta Kalita. Moi Wasbir Hussain. Bahut dhanyabad, bahut dhanyabad. Apuni... আপোনাৰ এটা অতি গুৰুত্বপূৰ্ণ কণ্টেষ্ট থিতাবৰ কনষ্টিটুৱেঞ্চি, যিটো পূৰ্বৰ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তৰুণ গগৈ ডাঙৰীয়াই দখল কৰি আছিলে আজি ইমান বছৰে, তাত আজি আপুনি বিজেপিৰ প্ৰাৰ্থী। আৰ ইউ কনফিডেণ্ট? 100% কনফিডেণ্ট। এইটো কণ্টেষ্টটো কেনেকুৱা ধৰণৰ হ'ব বুলি ভাবিছে আপুনি? ভোট দি কি অনুভৱ কৰিছে হেমন্ত কলিতা? ভোট দি মোৰ এইটোৱেই অনুভৱ যে ৰাজ্যখনত বিকাশৰ ধাৰা অব্যাহত ৰাখিবৰ বাবেই আমি ময়ো ভোট দিছোঁ আৰু আমাৰ জনসাধাৰণেও ভোট দিবৰ বাবে মই আহ্বান জনাইছোঁ। কাৰণ ৰাজ্যখনত যোৱা সময়সমূহৰ যি বিকাশ, এই বিকাশ জনজীৱনে গ্ৰহণ কৰিছে আৰু তাৰ ধাৰা অব্যাহত ৰখাটো অকল দলীয় কৰ্মকৰ্তা বা শুভচিন্তক, দলৰ শুভচিন্তকৰ কথাই নহয়, ই জনজীৱনৰ কথা, ই জনজীৱনৰ বাৰ্তা। গতিকে জনজীৱনে এই বাৰ্তা গ্ৰহণ কৰিছে বুলি মোৰ ধাৰণা হয়। হেমন্ত কলিতা, তিতাবৰটো এটা হট ছিট হিচাপে গণ্য কৰা যায়। তিতাবৰ এটা হট ছিট, কি কণ্টেষ্ট হিচাপে গণ্য কৰা যায়, কিয়নো ইয়াত এজন মুখ্যমন্ত্ৰী আছিলে 15 বছৰ ধৰি আৰু জ্যেষ্ঠ নেতা কংগ্ৰেছৰ, অতি জনপ্ৰিয় নেতা আছিলে। প্ৰশ্নটো হ'ল আপোনাৰ যিটো ফাইট ভাস্কৰ জ্যোতি বৰুৱা, আপোনাৰ মূল প্ৰতিদ্বন্দ্বী, আপোনাৰ যুঁজখন তিতাবৰত কেনেকুৱা হ'ব বুলি ভাবে? যুঁজখন স্বাভাৱিকতেই যথেষ্ট প্ৰতিদ্বন্দ্বিতা হ'ব, কাৰণ কিন্তু তাৰ লগতে জনজীৱনে, জনসাধাৰণে এইটো কথা বুজি যে তিতাবৰৰ বিকাশৰ ধাৰাটো অব্যাহত ৰখাটো ৰাইজে বিচাৰিছে আৰু সেই বিকাশৰ ধাৰা অব্যাহত থাকিবলৈ হ'লে চৰকাৰৰ অংশগ্ৰহণত বেছি প্ৰয়োজন। গতিকে তৰুণ গগৈৰ যিখিনি অপূৰণীয় কাম আছিল, সেইখিনি কাম পূৰণ কৰিবলৈ হ'লে তিতাবৰ সমষ্টিটোক চৰকাৰৰ অংশীদাৰ কৰিব লাগিব। যিহেতু বিজেপি নেতৃত্বাধীন মিত্ৰগোষ্ঠীয়ে চৰকাৰ কৰিবই, গতিকে সেই চৰকাৰত অংশ লোৱাৰ স্বাৰ্থত ৰাইজে এইবাৰ বিজেপি আৰু এই মিত্ৰজোঁটৰ দলক ভোট দিবলৈ মন মেলিছে। গতিকে সেই ক্ষেত্ৰত প্ৰতিদ্বন্দ্বিতা বৰ বেছি তুমুল প্ৰতিদ্বন্দ্বিতা নহ'ব বুলিয়েই মনে ধৰে। আৰু আপুনি কি ভাবে এই যে যিটো আপুনি ইলেকশ্যন কেম্পেইন কৰিলে আজি যোৱা এমাহ ধৰি আপুনি তাত ইলেকশ্যন কেম্পেইন কৰিছে, তিতাবৰৰ ৰাইজে আপোনাক একচেপ্ট কৰিছেনে, আপোনাক আঁকোৱালি লৈছে বুলি ভাবে নেকি আপুনি? কাৰণ মই সম্পূৰ্ণৰূপে আঁকোৱালি লৈছে। আমি বিধায়ক থকা অৱস্থাতো যিধৰণে কাৰ্যনিৰ্বাহ কৰিছিলোঁ, বিধায়ক নথকা অৱস্থাতো ৰাইজৰ দুখত দুখী, ৰাইজৰ সুখত সুখী, এই মনোভাৱেৰে কাম কৰিছিলোঁ আৰু সেই কথা তিতাবৰৰ ৰাইজে প্ৰত্যক্ষ কৰিছিল। আৰু এইবাৰ যিহেতু ৰাজনৈতিক পৰিস্থিতি বহু সলনি হৈছে, তৰুণ গগৈ অৱৰ্তমানত, তেখেতসকলে নিশ্চয় আমাকেই ৰাইজৰ প্ৰতিনিধি হিচাপে বিচাৰিছে বুলি মোৰ মনে ধৰে। কাৰণ যোৱা সময়সমূহত, যোৱা বিশেষকৈ যোৱা কৰোণাৰ পিছৰ পৰা মই যিটো ৰাইজৰ পক্ষত থাকি সেৱা আগবঢ়াইছিলোঁ, সেইটো ৰাইজে বৰ আন্তৰিকতাৰে গ্ৰহণ কৰিছে বুলি মোৰ ভাবোঁ। হেমন্ত কলিতা, আজি পুৱাৰ ভাগৰ পৰা যিসকল জ্যেষ্ঠ নেতা যিসকলে টুইট কৰিছে প্ৰধানমন্ত্ৰীকে লৈ, অমিত শ্বাহ, জে পি নাড্ডা সকলোৱে টুইট কৰিছে, সকলোৱে এটাই আহ্বান জনাইছে যে বৃহৎ সংখ্যক লোক ওলাই আহিব লাগে, ভোট দিব লাগে। যোৱা ইলেকশ্যনত, 2016 চনৰ ইলেকশ্যনত প্ৰায় 85% ভোটদান হৈছিলে। চ' আপুনি কি ভাবে এইবাৰ কি হ'ব, আৰু যদি বেছি ভোট হয়, 85-90% ভিতৰত ভোট হয়, তাৰ মানে কি হ'ব? তাৰ মানে যিমানেই ভোট বাঢ়ি যায় সিমানেই বিজেপিৰ মিত্ৰ দলৰ সপক্ষে থাকিব, কাৰণ ৰাইজে চৰকাৰৰ ব্যৱস্থাৱলীক বা কাৰ্যকলাপক সমৰ্থন জনাই হিল্লোল ভাঙি ভোট দিবলৈ আহিছে। সেই পক্ষৰ পৰা আমি আশা কৰিম যে শাসকীয় পক্ষৰ সেই সুবিধাটো পাব। হেমন্ত কলিতা, আপুনি এতিয়া কি কৰিব? আপুনি এতিয়া তিতাবৰলৈ যাবগৈ নেকি? আপুনিতো এতিয়া যোৰহাটত ভোট দিছে, কাৰণ আপোনাৰ ভোট আছে যোৰহাটত। যোৰহাটত হয়, এই মুহূৰ্ততে মই তিতাবৰলৈ যাম আৰু তাত মই এই আমাৰ কাষৰীয়া
যিবিলাক ভোট কেন্দ্র আছে বা শেহর বঙ্গ মই যিমানখিনি পাৰি মই সিমান দোকান বৰ ডাঙৰ সমষ্টি প্ৰায় 52 কিলোমিটাৰ দীঘল এটা এলেকা গতিকে সেই এলেকা সম্পূৰ্ণ কৰিবলৈব মই এই মুহূৰ্ততে টিটাবলৈ যাত্ৰা কৰিম হেমন্ত কলিতা আপোনালৈ শুভেচ্ছা থাকিল আমি 2 মে তাৰিখে আকৌ আপোনাৰ লগত পুনৰ যোগাযোগ কৰিম হয় হয় বহুত ধন্যবাদ আপোনাৰ এই শুভেচ্ছাৰ বাবে থ্যাংক ইউ Okay, we have got reactions coming in from Assam Congress President Ripun Bora, who is contesting from Gohpur. Let's listen in. Incumbency. And dhiyote, jobar Modi jitu lahor asil. Hei Modi lahor ebar naikya. Gotike hei karone moi bhabu ebar hei bilake jobar sthitir logot ebar sthiti sampurno bipori. যেটা আপোনাৰ মুখে কৈছে যোৱাবাৰ আপোনালোকৰ তেনে ধৰণৰ প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল যেহেতু ভুলৰ পৰা শিক্ষা লয় এবাৰ আপোনালোকৰ কেনেকুৱা চৰকাৰ যদি গঠন হয় কি হ'ব নাই নিশ্চয় ভুলৰ পৰাতো শিক্ষা ল'বই লাগিব মই নকওঁ যে আমাৰ চৰকাৰৰ সকলোবিলাক হয় এটা 15 বছৰ কণ্টিনিউ চৰকাৰ থাকিলে ভুল ত্ৰুটি বহুত হয় স্বাভাৱিক আৰু সেইখিনি আমি পৰ্যালোচনা কৰিছোঁ আৰু যি য'ত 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 আমাৰ ভুল হৈছে সেই ভুলবিলাক যাতে ভৱিষ্যতে পুনৰাবৃত্তি নহয় তাৰ কাৰণে আমি সকলোৱে সেই ধৰণে আমি পৰিকল্পনা কৰিছোঁ নহয় সেইটো লোকসভা বিধানসভাত মানুহৰ ভোটিং বিহেভিয়াৰ সাধাৰণতে সদায় বেলেগ বেলেগ হয় লোকসভাৰ সেইখিনি সময়ৰ ইছ্যু বেলেগ আছিল আৰু আজিৰ ইছ্যু বেলেগ গতিকে সেইটো অট'মেটিকেলি ভোট ঘূৰি আহিছে আৰু ঘূৰি আহিব আৰু মই বিশেষকৈ আমি যিখিনি বিজেপি চৰকাৰৰ যিখিনি গোটেইখিনি বিফলতা আৰু যিখিনি অপশাসন আৰু দুৰ্নীতি ভ্ৰষ্টাচাৰ চিণ্ডিকেট মূল্যবৃদ্ধি এই গোটেই কথাবিলাক ৰাইজৰ মাজলৈ আমি লৈ যোৱাত ৰাইজে সেইকাৰণে ৰাইজে লোকসভাত যি ধৰণে ভোট দিছিল সেই ধৰণে ভোট এইবাৰ ৰাইজে নিদিয়ে মই মনটোতো সদায় পবিত্ৰ আৰু ভাবি আহিছোঁ এইটোৱেই মই গহপুৰৰ ৰাইজে মোক হিয়া উজাৰি আশীৰ্বাদ দিব মই জয়লাভ কৰিম আৰু অসমতো কংগ্ৰেছ দলে জয়লাভ কৰিব ৰাইজে আশীৰ্বাদ দিব আৰু আমি কংগ্ৰেছৰ নেতৃত্বত মহাজোঁটৰ চৰকাৰ কৰিব পাৰিম এইখিনিয়ে ভাবি আহিছোঁ প্ৰাক্তন বিধায়িকা আছে মণিকা